যিহেতু আমাৰ নিয়ম অনুসৰি সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছত বিধায়কৰ যি পদ সেই পদটো ত্যাগ কৰিব লাগে আৰু সেই নিয়ম অনুসৰি মই অধ্যক্ষ মহোদয়ৰ ওচৰত আহি আজি মই বিধায়ক পদৰ পদত্যাগ পত্ৰখন তেওঁক দাখিল কৰিলোঁ। পৰম সৌভাগ্য মই এই বিধানসভাত যি বিধানসভাত গোটেই অসমৰ ৰাইজৰ আৱেগ অনুভূতিসমূহত চৰ্চা হয় আৰু বিভিন্ন আইন প্ৰণয়ন হয় তাত মই অংশীদাৰ হ'বলৈ সুযোগ পালোঁ আৰু বিগত মোৰ দিনসমূহত যথেষ্ট অধ্যক্ষ মহোদয়কে আদি কৰি আমাৰ মাননীয় মুখ্যমন্ত্ৰী বা মোৰ সতীৰ্থসকল বিৰোধী সকলোৱে যথেষ্ট সহযোগিতা কৰিলে বহু কথা শিকিব পাৰিলোঁ। এইবাৰ সাংসদ হিচাপে সংসদলৈ যাম, সংসদতো তাত এটা নতুন ধৰণৰ অভিজ্ঞতা তাত পাবলৈ সক্ষম হ'ব হ'ম বুলি মই আশা কৰিছোঁ। আৰু যিহেতু আগতো মই ইয়াত যেতিয়া বিধায়ক হিচাপে নিৰ্বাচিত হৈছিলোঁ তেতিয়াও জ্যেষ্ঠসকলে যথেষ্ট সুযোগ দিছিলে কথা কোৱাৰ বা বিভিন্ন সময়ত নিজৰ বিষয়খিনি উপস্থাপন কৰাৰ, সেইকাৰণে সুযোগ পাইছিলোঁ আৰু সংবাদ মাধ্যমো যথেষ্ট সহায় সহযোগিতা কৰিছিলে, অন্ততঃ ৰাইজৰ মাজত অন্ততঃ মুখখন চিনাকি কৰাই দিছিলে আপোনালোকে। আৰু এতিয়াও পৰৱৰ্তী পৰ্যায়ত মই আশা কৰিম সাংসদ হিচাপে আপোনালোকে যাতে সহায় সহযোগ কৰে আৰু ময়ো চেষ্টা কৰিম যি আশা আকাংক্ষাৰে তেজপুৰৰ ৰাইজে অসমৰ ৰাইজে আশীৰ্বাদ কৰি সংসদলৈ পঠিয়াইছে, আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে সেই যিখিনি বিশ্বাস কৰিছে সেই বিশ্বাসখিনি ধৰি ৰাখিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ লগত যিখিনি এগৰাকী সাংসদৰ দায়িত্ব সেইখিনি পালন কৰিম। আৰু মই নিজৰ সমষ্টিৰ ৰাইজৰ যিখিনি সমস্যা, অসমৰ ৰাইজৰ যিখিনি সমস্যা, উচিত স্থানত এগৰাকী সাংসদ হিচাপে যি উপস্থাপন কৰিব লাগে মই কৰিবৰ কাৰণে চেষ্টা কৰিম।